প্ৰাথমিক বিদ্যালয় প্ৰাঙ্গণত আজি প্ৰায় 400 আমাৰ ব্যক্তিয়ে ভাৰতীয় জনতা পাৰ্টি নীতি আদৰ্শৰ প্ৰতি মৰম আৰু শ্ৰদ্ধা জনাই আজি এই যোগদান কাৰ্যসূচীত তেখেতসকল উপস্থিত আছিল। বহুত কংগ্ৰেছৰ কাৰ্যকৰ্তাই আজি ভাৰতীয় জনতা পাৰ্টি যোগদান দিছে, আপোনালোকে দেখিছে বিপুল সঁহাৰি পাইছে। এইটোৱে প্ৰমাণ কৰিছে যে বিশেষকে ভাৰতীয় জনতা পাৰ্টি যোৱা কেইটা বছৰৰ শাসনকালত যি কাৰ্যসূচী ভাৰতীয় জনতা পাৰ্টি হাতত লৈছিল তাৰে কাৰ্যসূচীত তেওঁলোকে সফলতা দেখিছে, এটা নতুন সূৰ্যৰ পোহৰ দেখিবলৈ পাইছে। সেই কাৰণে আজি বহুত কংগ্ৰেছৰ ব্যক্তিসকলে আজি ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছে আৰু মই প্ৰথমে সমূহ সেই কাৰ্যকৰ্তাসকলৰ প্ৰতি মোৰ শ্ৰদ্ধা আৰু মৰম আৰু তেখেতসকলক উষ্ম আদৰণি জনাইছো। ব্যক্তিগতভাৱে চাকৰিৰ কথা কয় কমা বুলি নকওঁ, কিন্তু যিবিলাকে এপ্লিকেণ্ট আছিল তেওঁলোকে বুজি পাইছে যে চাকৰি বিধায়কে দিব নোৱাৰে, চাকৰি মেধাৱী ভিত্তিত হ'ব। আৰু তাৰ প্ৰমাণ হিচাপে আজি প্ৰায় আমি 50% 1 লাখৰ আধা সংখ্যক চাকৰি ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত যোৱা 1.5 বছৰত পাইছে, আৰু অনাগত দিনতো আৰু চাকৰি হ'ব, আপোনালোকে অপেক্ষা কৰক। কিন্তু সম্পূৰ্ণ নিকা ভাৱমূৰ্তিৰে এই চাকৰি হ'ব। প্ৰাথমিক বিদ্যালয় প্ৰাংগণত আজি প্ৰায় 400 আমাৰ ব্যক্তিয়ে ভাৰতীয় জনতা পাৰ্টিৰ নীতি আদৰ্শৰ প্ৰতি মৰম আৰু শ্ৰদ্ধা জনাই আজি এই যোগদান কাৰ্যসূচীত তেখেতসকল উপস্থিত আছিল। বহুত কংগ্ৰেছৰ কাৰ্যকৰ্তাই আজি ভাৰতীয় জনতা পাৰ্টিত যোগদান দিছে, আপোনালোকে দেখিছে বিপুল সঁহাৰি পাইছে। এইটোৱে প্ৰমাণ কৰিছে যে বিশেষকৈ ভাৰতীয় জনতা পাৰ্টি যোৱা কেইটা বছৰৰ শাসনকালত যি কাৰ্যসূচী ভাৰতীয় জনতা পাৰ্টি হাতত লৈছিল তাৰে কাৰ্যসূচীত তেওঁলোকে সফলতা দেখিছে, এটা নতুন সূৰ্যৰ পোহৰ দেখিবলৈ পাইছে। সেই কাৰণে আজি বহুত কংগ্ৰেছৰ ব্যক্তিসকলে আজি ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছে, আৰু মই প্ৰথমে সমূহ সেই কাৰ্যকৰ্তাসকলৰ প্ৰতি মোৰ শ্ৰদ্ধা আৰু মৰম আৰু তেখেতসকলক উষ্ম আদৰণি জনাইছো। ব্যক্তিগতভাৱে চাকৰিৰ কথা কয় কমা বুলি নকওঁ, কিন্তু যিবিলাকে এপ্লিকেণ্ট আছিল তেওঁলোকে বুজি পাইছে যে চাকৰি বিধায়কে দিব নোৱাৰে, চাকৰি মেধাৱী ভিত্তিত হ'ব। আৰু তাৰ প্ৰমাণ হিচাপে আজি প্ৰায় আমি 50% 1 লাখৰ আধা সংখ্যক চাকৰি ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত যোৱা 1.5 বছৰত পাইছে, আৰু অনাগত দিনতো আৰু চাকৰি হ'ব, আপোনালোকে অপেক্ষা কৰক। কিন্তু সম্পূৰ্ণ নিকা ভাৱমূৰ্তিৰে এই চাকৰি হ'ব। প্ৰাথমিক বিদ্যালয় প্ৰাংগণত আজি প্ৰায় 400 আমাৰ ব্যক্তিয়ে ভাৰতীয় জনতা পাৰ্টিৰ নীতি আদৰ্শৰ প্ৰতি মৰম আৰু শ্ৰদ্ধা জনাই আজি এই যোগদান কাৰ্যসূচীত তেখেতসকল উপস্থিত আছিল। বহুত কংগ্ৰেছৰ কাৰ্যকৰ্তাই আজি ভাৰতীয় জনতা পাৰ্টিত যোগদান দিছে, আপোনালোকে দেখিছে বিপুল সঁহাৰি পাইছে। এইটোৱে প্ৰমাণ কৰিছে যে বিশেষকৈ ভাৰতীয় জনতা পাৰ্টি যোৱা কেইটা বছৰৰ শাসনকালত যি কাৰ্যসূচী ভাৰতীয় জনতা পাৰ্টি হাতত লৈছিল তাৰে কাৰ্যসূচীত তেওঁলোকে সফলতা দেখিছে, এটা নতুন সূৰ্যৰ পোহৰ দেখিবলৈ পাইছে। সেই কাৰণে আজি বহুত কংগ্ৰেছৰ ব্যক্তিসকলে আজি ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছে, আৰু মই প্ৰথমে সমূহ সেই কাৰ্যকৰ্তাসকলৰ প্ৰতি মোৰ শ্ৰদ্ধা আৰু মৰম আৰু তেখেতসকলক উষ্ম আদৰণি জনাইছো। ব্যক্তিগতভাৱে চাকৰিৰ কথা কয় কমা বুলি নকওঁ, কিন্তু যিবিলাকে এপ্লিকেণ্ট আছিল তেওঁলোকে বুজি পাইছে যে চাকৰি বিধায়কে দিব নোৱাৰে, চাকৰি মেধাৱী ভিত্তিত হ'ব। আৰু তাৰ প্ৰমাণ হিচাপে আজি প্ৰায় আমি 50% 1 লাখৰ আধা সংখ্যক চাকৰি ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত যোৱা 1.5 বছৰত পাইছে, আৰু অনাগত দিনতো আৰু চাকৰি হ'ব, আপোনালোকে অপেক্ষা কৰক। কিন্তু সম্পূৰ্ণ নিকা ভাৱমূৰ্তিৰে এই চাকৰি হ'ব।